এডি আর গ্রেড থ্রির গ্র্যাজুয়েট লেভেলের পরীক্ষার ডেট চেঞ্জ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কিয় সম্ভাৱনা আছে মই বিতংভাৱে আপোনালোকক জনাম যে যোৱাকালি যিটো এছ অ' পি সেই এছ অ' পিত বেচেলাৰ ডিগ্ৰী পৰীক্ষাৰ ডেট টুৱেণ্টি নাইন ছেপ্টেম্বৰ বুলি মেনচন আছে আৰু ৰাতিপুৱা নটাৰ পৰা বাৰটা বজালৈকে পৰীক্ষা অনুষ্ঠিত হ'ব গ্ৰেজুৱেট লেভেলৰ পৰীক্ষাৰ কথা কৈছোঁ ডেট মিনচ পেপাৰ ফ'ৰ ঠিক আছে এই ঊনত্ৰিছ তাৰিখে বেলেগ এখন পৰীক্ষাৰ লগত আমাৰ এই এ ডি এৰ পৰীক্ষা ক্লেছ হৈ যাব ঠিক আছে কোনখন পৰীক্ষাৰ লগত ক্লেছ হ'ব মই দেখাই দিওঁ আপোনালোকক যে আই বি পি এছ আৰ আৰ বি পি অ'ৰ লগত ক্লেছ হ'ব আই বি এছ আৰ আৰ বি বুজি পাইছে ডেট মিনছ বেংকিং লেভেলৰ যিটো পৰীক্ষা অনুষ্ঠিত হয় অনুষ্ঠিত কৰে আই বি পি এছ এ পি এছৰ পিলিমছ এক্সাম হৈ গ'ল মেইনছ এক্সাম অনুষ্ঠিত হ'ব টুৱেণ্টি নাইন ছেপ্টেম্বৰ ইয়াত ধুনীয়াকৈ দেখিছে আপোনালোকে মেইন এক্সামিনেশ্যন অফ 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 অফিচাৰ স্কেল ওৱান টুৱেণ্টি নাইন ছেপ্টেম্বৰ চ' টুৱেণ্টি নাইন ছেপ্টেম্বৰত আই বি পি এছ আৰ আৰ বি মেইনছৰ এক্সাম আছে চ' যিসকলে পিলিমছত পাছ কৰিব তেওঁলোকেহে মেইনছত বহিব পাৰিব এতিয়া মেইনছত বহা কেণ্ডিডেটজনে ডেফিনেটলি কিন্তু যিহেতু অসমৰ কেণ্ডিডেট ত' এ ডি আৰ ই নিশ্চয় এপ্লাই কৰিছে চ' এতিয়া এ ডি আৰত এপ্লাই কৰাৰ লগে লগে টুৱেণ্টি নাইনত যদি এ ডি আৰ ই পৰীক্ষা অনুষ্ঠিত কৰা হয় তেতিয়াহ'লে এই কেণ্ডিডেটজনে কিন্তু মেইনছ এক্সাম দিব নোৱাৰিব যিহেতু কেণ্ডিডেটজনে পিলিমছ পাছ কৰি মেইনছত বহিছে চ' মেইনছ দিয়াটো যিমান গুৰুত্ব তেখেতৰ কাৰণে সিমান গুৰুত্ব কিন্তু এ ডি আৰ ই গ্ৰেড থ্ৰী পৰীক্ষা দিয়া চ' যিহেতু এইটো এটা চেণ্ট্ৰেল লেভেল এক্সামিনেশ্যন গোটেই ভাৰতৰ গোটেই ৰাজ্যত এই এইটো ডেটতে পৰীক্ষাটো অনুষ্ঠিত হ'ব টুৱেণ্টি নাইন ছেপ্টেম্বৰত চ' সেই হিচাপে ম'ষ্ট প্ৰবেবলি এ ডি আৰ ই এই টুৱেণ্টি নাইন ছেপ্টেম্বৰৰ পৰীক্ষাত ডেটটো চেঞ্জ হ'ব পাৰে আৰু যি বহুতে কামেণ্টো কৰিছিলে মোলৈ ত' সেই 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 হিচাপে মই ভিডিঅ'টো বনাই দিলোঁ ত' যিসকলৰ তেনেকুৱা মানে ক্লেছ হ'ব বা ভালদৰে প্ৰিপেৰেশ্যন কৰিছে এডি এডিৰ কাৰণেও মেইনছৰ প্ৰিপেৰেশ্যনো ভালদৰে আছে তেওঁলোকে এইখিনি বস্তু চেম ছাৰলৈ জনাওক ত' ডেফিনেটলি ইয়াৰ ওপৰত পদক্ষেপ এটা লোৱা হ'ব কিয়নো দুটা এক্সামতটো একেলগে বহিব নোৱাৰিব নিশ্চয় যিহেতু নটাৰ পৰা বাৰটালৈকে আছে আৰু যদি মৰ্ণিং শ্বিফ্টত মেইনছ এক্সাম অনুষ্ঠিত হয় ত' ডেফিনেটলি মৰ্ণিং শ্বিফ্টতে অনুষ্ঠিত হয় এক্সামবোৰ তো সেই ক্ষেত্ৰত কিন্তু ভালেখিনি ক্লেছ ৱৰ্ক কিন্তু সম্ভাৱনা হ'ব ঠিক আছে তো মুঠতে এইটো দেখা যাব যদি এক্সাম ডেট চেঞ্জ হয় তেতিয়া পঢ়াৰ সময় পাব আপোনালোকে ভালে কথা কিন্তু টুৱেণ্টি নাইন ছেপ্টেম্বৰ হিচাপটো তেনেকৈ কৰি প্ৰিপেৰেচন চলাই যাওক প্ৰিপেৰেশ্যনৰ কাৰণে ফুল ভালদৰে আমাৰ চেনেলটো আপোনালোকে ফ'ল' কৰি ৰাখিব পাৰে এ ডি এডিৰ ইংলিছৰ খুব ধুনীয়া প্ৰিপেৰেশ্যন দহ বছৰৰ প্ৰিভিয়াছ ইয়েৰ প্ৰশ্ন ছ'লভ কৰাই দি আছোঁ ঠিক আছে প্লাছ আপোনাৰ আৰ চি প্ৰেক্টিচ চেট দি আছোঁ মেথছৰ প্ৰেক্টিচ চেট দি আছোঁ টেলিগ্ৰাম চেনেলৰ লিংক ডেছক্ৰিশ্যনত আছে ত' যিসকলে ভালদৰে প্ৰিপেৰেশ্যন কৰিব বিচাৰে এতিয়াও ভাবি থৈছে যে হয় মই চাকৰি পামেই এ ডি আৰত তো তেওঁলোকে টেলিগ্ৰাম চেনেলৰ লিংক আছে ডেছক্ৰিপশ্যনত জইন কৰিব পাৰিব তো বিভিন্ন মক টেষ্টবোৰো দিব পাৰিব কোনোবা নতুন থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ত' থেংক ইউ ছ' মাছ